হে গাইজ, আজি হ'ল পৰিৱেশ দিৱস। সেইকাৰণে আজি ভাবিলে এটা পলি পুতি দিওঁ। মানে আজি বুলিয়ে নহয়, মানে ডেইলি এটাকৈ হ'লেও পুতিব পাৰি। আজি পুতিলে যে সেইটো নহয়। তো আজি মই এটা পলি আনি থৈ দিছোঁ। মানে হেৰি হ'ল কি বুলি কয় এইটো, জামৰ পলি তো আনি থৈ দিছোঁ যোৱাকালিয়ে। মানে আজি পুতিব লাগিব না, সেইকাৰণে যোৱাকালি আনি থৈ দিছোঁ। এইটোফালে পুতিম। তো এতিয়ানো দাওখন আৰু কোদালখন, এইটোৱে হ'ল মোৰ পলিটো। এইটো নিম, এইটো হ'ল জামুৰ পলি আৰু আছে কোদালখন মানে হেৰিতে থৈ দিছোঁ। এইখন ল'লোঁ আৰু আমাৰ এইখন বিৰাটেই বেয়া হৈছে। এইখন দাওখন নালাগে বাৰু বৰ্তমান। তো ইয়াতে পুতিম কোনোবাখিনি জেগাত। পুতিলোঁ এইটো। আমি এতিয়া আনিব লাগে পানী। পানীটো অনা হোৱা নাছিল, এতিয়া যাম পানী আনিবা। আৰু মোৰ চেণ্ডেলযোৰ জোতা হৈ গ'ল। সেইখনতে আহোঁ আৰু পানী হ'লে আহোঁ। আৰু আমি ইয়াতে পুতিলোঁ জামৰ পলি। আৰু আজিৰ দিনত বুলিয়ে নহয়, আৰু কোনোবা যদি জন্মদিন থাকে বা কোনোবা মন থাকে ন কিছুমানৰ, মানে হেৰি থাকিব, মানে গছপুলি ৰুব পুতিব পাৰে। তো আজি বুলিয়ে নহয়, আজিওতো পুতিয়ে মানুহ। আজি ছ'চিয়েল মিডিয়াত টাউন মানে ফটো দেখা, ভিডিঅ' দেখা পাবি এনেকুৱা আৰু। তো আজি মই এইটো পুতিলোঁ। তো আজি বুলিয়ে নহয়, এনেকৈ পুতি থাকিব লাগে আৰু আমাৰ পৃথিৱীখন সেউজীয়া কৰি ৰাখিব লাগে। তো সেইটোৱে। তো এনেকৈ ৰাখিব আপোনালোকেও। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে এইটো পুতিলোঁ আমি, মানে মই একালে ময়ে পুতিছোঁ দেই। আৰু এনেকৈ আমাৰ দেউতাই এনেকৈ পুতি থাকে মাজে সময়ে, এনেকৈ জলকীয়া, এনেকৈ বিলাহী এনেকৈ পুতি থাকে আৰু কিবা কিবি এনেকৈ লাও চাও। আমাৰ লাও এডাল পুতিছে, এডাল হোৱা নাই এতিয়াও, হ'ব আৰু লাষ্টত যায়। তো এইখিনিয়ে আছিল এটা ভিডিঅ', সৰু ভিডিঅ' এটা বনাই দিলোঁ। তো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু সকলোকে বিশ্ব পৰিৱেশ দিৱসৰ শুভকামনা যাচিলোঁ। আজি এইটো দাদাও পুতিলে, এইটো আমলখিৰ পলি। তো এয়াই আছিলে আজি, মানে 5 জুনৰ দিনা সকলোৱে যাতে এনেকুৱাকৈ এটা এটা পুলি পুতে। আৰু আজি বুলিয়ে নহয়, এনেকৈ পুতিব লাগে আৰু যেতিয়াই পাৰে আপোনালোকে তেতিয়াই পুতিলে হ'ল। তো এইটো হ'ল আমলখিৰ পুলি, মই পুতিলোঁ এটা জামুৰ পুলি। যোনে পাৰে আজিৰ দিনত এনেকৈ পুতিলে হ'ল। তো আমাৰ অসমখন সেউজীয়া কৰি তুলিব লাগে। তো এইটোৱে। আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকে নতুন চাই আছে তো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব, যাতে আপোনালোকে মোৰ ভিডিঅ' ফাৰ্ষ্টতে পায়। তো আজিলৈ ৰাখিছোঁ। জয় আই অসম।